ৰাখিজোৰা অহা নাই সেইজনী ছোৱালীক আমাৰ এইখন ঘৰৰ বোৱাৰী কৰিব নোৱাৰে। সেই নিথৰুৱা ছোৱালীজনীৰ লগত সম্পৰ্ক কৰোঁ, তাইক কথা দিয়াৰ পাছত তাইক ফাঁকি দি মই বেলেগ এজনী ছোৱালীক বিয়া কৰাব নোৱাৰোঁ দেউতা। ঘৰৰ কোনেও যদি মানি নলয় তেন্তে সি তাইক কেনেকৈ বিয়া কৰাব? মা, দৰকাৰ হ'লে বোলে ঘৰৰ পৰা ওলাই আহিব। সৰজিতে সেই একেটা কথাকে কৈছে, সি অঞ্জলীকে বিয়া কৰাব আৰু দৰকাৰ হ'লে বিয়া পাতি সিহঁতে বেলেগ ক'ৰবাত থাকিব। কথাটো ঘৰত কাকো কোৱা নাই, তোমাক কৈছোঁ। কাইলৈ মই পুষ্পা ঘৰত মানে তাইৰ মামাকৰ ঘৰৰ পৰা পাৰ্মিশ্যন লৈ তাইক লৈ আহিম। তাৰপাছত তাইক লৈ অহাৰ পিছত তোমালোক ক'লৈ যাবা জিত? নাজানো ক'লৈ যাম। মন্দিৰত ফুটমালা লৈ নিয়ম কৰিলেই বিয়া কৰা নুবুজাই নহয়। মই কেনেকৈ বিয়াখন পাতিম বৰমা? আমিবোৰ নাই নেকি? তই দেখোন তহঁতৰ ঘৰ মাটি বিক্ৰী কৰি পোৱা টকাখিনিওতো মোৰ একাউণ্টতে থৈছ। এইবোৰ কথা এওঁৰ লগত আলোচনা কৰিহে সিদ্ধান্ত লোৱা ভাল হ'ব নেকি মা? অৱশেষত তই এইটোহে কৰিলি। তই এনেকুৱা এটা কাম কৰাৰ আগতে দেউতাৰ সন্মানৰ কথাটো ভাবি চাব লাগিছিল। তোৰ পৰা মই এইটো আশা কৰা নাছিলো। মোৰ কথাটো মই আপোনাক জনাইছিলো দেউতা। তাৰ উত্তৰটোও মই তোক জনাই দিছিলো। মই তোলে চোৱা ছোৱালীজনী ইমানেই বেয়া হ'লনে যে তই মনে মনে কাৰোবাক বিয়া কৰাই আনিব লগা হ'ল? মই কাৰোবাক বিয়া কৰোৱা নাই দেউতা। মোৰ মনে মিলা, মই ভালদৰে বুজি পোৱা ছোৱালীজনীকহে বিয়া কৰাইছোঁ। আৰু মই তাইক বিয়া কৰোৱা মানে এইটো নুবুজাই যে মই আন কাৰোবাক বেয়া বুলি কৈছোঁ। জিত, তই মনে মনে থাকচোন, দাদাই কি কয় মনে মনে শুনি থাক, মাজতে মাত নামাতিবি। নালাগে, তাক ক'বলৈ দিয়া খুৰা, সি আজিকালি ডাঙৰ ল'ৰা হৈছে নহয়, সি নিজৰ বিয়া নিজে পাতিব পৰা হ'ল। এতিয়া তই আমাৰ পৰা কি আশা কৰ? তই বিয়া পতা ছোৱালীজনী কি কৰিম বুলি ভাবিছ? মই আশা কৰা বা ভবামতে হ'ব জানো দেউতা, আপুনি যি ভাবে সেইমতেই হ'ব। মই যদি কওঁ ছোৱালীজনী তই ঘৰত থৈ আহ, মোৰ কথা মানিবিনে তই? সাজিত, তোৰ ওপৰত আমাৰ চবৰে বহুত আশা আছে, আমি চবে তোক বহুত মৰম কৰোঁ, গতিকে তই দাদাৰ অবাধ্য নহবি, দাদাই যি কয় তাকে মানি ল। ৰাহি যোৰা নহা, আমাৰ ফেমিলিৰ লগত নিমিলে ছোৱালী এজনী এইখন ঘৰ বোৱাৰী কৰি আদৰি আনিব নোৱাৰি, গতিকে তই নিজেই ভাবি চিন্তি এটা ডিচিশ্যন লওঁ জিত। মই সকলো ভাবি চিন্তিয়ে তাইক এনেকৈ বিয়া কৰাইছোঁ,
গতিকে মই মোৰ সিদ্ধান্ত লোৱা হৈ গৈছে। এতিয়া দেউতাই যি ক'ব মই তাক মানি চলিবৰ বাবে প্ৰস্তুত আছোঁ। দাদাই যে ছোৱালীজনীক ঘৰত থৈ আহিবলৈ কৈছে মই সেইটো কৰিব নোৱাৰিম খুৰা। যেতিয়াই এনেকুৱা এটা কাম কৰিব নালাগিছিল কিন্তু এতিয়া কামটো কৰিলে যেতিয়া এইটো উপায় নাই। আপুনি এনেকৈ কান্দি থাকিলে জানো কিবা লাভ হ'ব? কান্দি থাকি যে লাভ নাই সেইটো ময়ো জানো অমঞ্জু। মোৰ চকু পানীয়ে এইখন ঘৰত যে কাৰোৰে মূল্য নাপায় সেইটো মই ভালদৰে জানো। কিন্তু দুখ লাগিব, নিজৰ ল'ৰাটোৱে মাকৰ মমতা বুজি নাপালে সেই কথাটো ভাবিলে দুখ লাগিব অমঞ্জু। আচলতে জিতৰো কোনো উপায় নাইকিয়া হ'ল, সি মই ছোৱালীজনী কেনেকৈ ঠগিব বাৰু? সেইকাৰণে সি নিজৰ মাক দেউতাক আৰু ঘৰৰ মানুহখিনিক ঠগিলে। ছোৱালীজনীৰ কথা যে সি ইমান ভাবিলে, এবাৰলৈও সি মাক দেউতাকৰ কথা ভাবিব নোৱাৰিলেনে? জিতে আপোনালোকৰ কথা নভবাকৈ নাথাকে বাইদেউ, সি নিশ্চয় কিবা এটা ভাবিহে এই কাম কৰিছে। একো ভবা নাই সি, সি ভবা চিন্তা কৰা সকলো ক্ষমতা হেৰুৱাই পেলাইছে। সি ছোৱালীজনীৰ কাৰণে সি পাগল হ'ল। এনেকেনো কিয় কয় বাইদেউ, সিটো আমাৰেই ল'ৰা। মোৰ বৰ ভয় লাগিছে অমঞ্জু, মোৰ এনেকুৱা লাগিছে যেন জিতৰ এই বিয়াখনে তাৰ জীৱনলৈ অমংগল মাতি আনিব। বাইদেউ শুনিলি তই, যিখন ঘৰত সি জন্ম হ'ল, যিখন ঘৰত সি ডাঙৰ দীঘল হ'ল, এতিয়া সেইখন ঘৰে কেনেকৈ এৰি থৈ যাব পাৰিম বুলি ক'লে শুনিলি? জিত, তই এজনী ছোৱালীৰ বাবে মা দেউতা খুৰা খুৰীৰ মৰমবোৰ কেনেকৈ পাহৰিব পাৰিলি? মই জানো তোক কম মৰম কৰিছিলোঁ। ক শুন জিত, তই আমাক এৰি থৈ যাব পাৰ কিন্তু আমি তোক এৰি দিব নোৱাৰোঁ। শুনিলি জিত, দাদাই তোক কিমান মৰম কৰে এতিয়া গম পালি নহয়, গতিকে এইবোৰ বলিয়ালি এৰিলে। তই আমাক এৰি থৈ যাব নোৱাৰ জিত, তই যদি এই ঘৰ এৰি গুচি যাও তেতিয়াহ'লে ঘৰখনৰ অৱস্থা কি হ'ব, তোৰ মাৰৰ অৱস্থা কি হ'ব? তাৰ বাহিৰে আন কোনো উপায় নাই দেউতা। উপায় আছে জিত, শুন, তই যিজনী ছোৱালীক বিয়া কৰাইছ বুলি ক'ব পাৰিছ তাইকে তই বোৱাৰী হিচাপে যদি এইখন ঘৰলৈ লৈ আহ তেতিয়াতো তই ঘৰ এৰি যাব নালাগে। তাইক আমাৰ ঘৰলৈ লৈ আহ যা, তোৰ সন্তুষ্টিৰ কাৰণে, মাৰে মনত দুখ নাপাবৰ কাৰণে মই এইটো কম্প্ৰমাইজ কৰিবলৈ বাধ্য হ'ল। তাইক লৈ আহ। যা জিত, লৈ আহ। মা, তুমি মোক বেয়া নাপাবা, মই উপায় নাপাহে। তই মোক মা বুলি নামাতিবি। যি ল'ৰাই মাক দেউতাকৰ মৰম বুজি নাপায় সেই ল'ৰাৰ মাক বুলি মতাৰ অধিকাৰ নাথাকে। মই মোৰ মাৰ নামত শপত খাই তোক কথা দিছোঁ, যেতিয়াই যি পৰিস্থিতিতে মোক বিচাৰ মই তোক কাষত থিয় দিম। আপুনি এইবোৰ কথা এনেই ভাবিছে বাইদেউ, জিতৰ একো অমংগল নহয়, কিয় অমংগল হ'ব তাৰ? তাক যদি আমি হেৰুৱাবলগীয়া হয় মই কেনেকৈ থাকিম অঞ্জু? কিনো কথা কয় বাইদেউ, তাক আমি কিয় হেৰুৱাব লাগিব? কোনে তাক আমাৰ পৰা আঁতৰাই নিব? মই ল'ৰা ছোৱালী এটাৰ পৰাও সুখ নাপালোঁ অমঞ্জু। ছোৱালীজনী বিয়াৰ পিছত গিৰিয়েকৰ লগত কাজিয়া কৰি মাকৰ ঘৰত আছে আৰু ল'ৰাটোৱে কৰিলে সেয়া। সব ঠিক হৈ যাব বাইদেউ, আপুনি ইমান ভাগি নপৰিবচোন। মা,
মা তুমি মোক বেয়া নাপাবা, মই উপায় নাপাহে তই মোক মা বুলি নামাতিবি। যি লৰাই মাক দেউতাকৰ মৰম বুজি নাপায় সেই লৰাৰ মাক বুলি মতাৰ অধিকাৰ নাথাকে। মই এটা ভুল কাম কৰিছো সেইটো সঁচা, কিন্তু মই ইমানো ডাঙৰ অপৰাধ কৰা নাই যে মই তোমাক মা বুলি মতাৰ অধিকাৰ হেৰুৱাই পেলাব লাগিব। নহয় জি, তই কেৱল অপৰাধী কৰা নাই, তই তোৰ নিজৰ অমংগল নিজে মাতি আনিছ। অঞ্জলি আহ, তোৰ কাৰণে বিৰাট ভাল খবৰ এটা আছে। সৰজিতে ফোন কৰিছিল, তাৰ দেউতাকে তোক সিহঁতৰ ঘৰলৈ লৈ যাবলৈ কৈছে। মই তোক কৈছিলোঁ নহয়, ভগৱানে তোৰ ভালৰ কাৰণে কিবা এটা কৰিবই। মই আজি গোঁসাই ঘৰত তোৰ হৈ চাকি এগছো জ্বলাইছোঁ। ভগৱানে তোৰ সকলোবোৰ সমস্যা সমাধান কৰক। মোৰ যে বিশ্বাসেই হোৱা নাই। আচলতে কিছুমান কথা এনেকুৱা ধৰণেৰে হৈ যায়, ভাবি থকা কথা কিছুমানো বাস্তৱত পৰিণত নহয়, আৰু কেতিয়াবা নভবা কিছুমান কথা এনেই বাস্তৱত পৰিণত হৈ যায়। তই এতিয়া নিজকে সনাতন দেৱ শৰ্মাৰ ঘৰৰ ডাঙৰ বোৱাৰী হিচাপে নিজকে প্ৰস্তুত কৰ। মই পাৰিম জানো বৰমা, তেনেকুৱা এখন মানুহৰ ঘৰত ডাঙৰ বোৱাৰী হৈ মই চম্ভালিব পাৰিমনে? পাৰিব লাগিব, কিয় নোৱাৰিবি? পাৰিবি অঞ্জলি, সুৰজিতৰ দৰে ল'ৰা এটাক যেতিয়া তই নিজৰ কৰি ল'ব পাৰিছ, সিহঁতৰ ঘৰখনকো তই চলাই নিব পাৰিবি। তই পাৰিব লাগিব, মাত্ৰ তোৰ মনৰ বল হেৰুৱাই নেপেলাবি। মই যেনে এগৰাকী ভাল বোৱাৰী হৈ থাকিব পাৰোঁ তাৰ কাৰণে আপুনি মোক আশীৰ্বাদ কৰিব। মোৰ কিবা সমস্যা হ'লে নিজৰ দাদা হিচাপে মোক সহায় কৰিবা। দুখ কিয় কৰিছো কচোন? তই সনাতন দেৱ শৰ্মাৰ দৰে ইমান ডাঙৰ মানুহ এঘৰৰ ডাঙৰ বোৱাৰীৰ মৰ্যাদা পাবলৈ ওলাইছ, কেইজনী ছোৱালী এনে সৌভাগ্য হৈছে? মই ইমানেই দুৰ্ভগীয়া যে সৌভাগ্য বোলে শব্দটোলৈ মোৰ ভয় লাগে। মানুহৰ দিন সদায় সমানে নাযায় অঞ্জলি, একালে সুখ হ'লে একালে দুখ হয়। তোৰ এতিয়া দুখৰ অন্ত পৰিছে আৰু সুখৰ দিন আহিছে। অঞ্জলি, মই তোক কথা দিছোঁ, তোৰ যদি কিবা সমস্যা হয় বা কষ্ট হয় তই মোক কবি, মই সকলো সময়তে তোৰ ওচৰত থিয় হ'ম। মই মোৰ মাৰ নামত শপত খাই তোক কথা দিছোঁ, যেতিয়াই যি পৰিস্থিতিতে মোক বিচাৰ মই তোক কাষত থিয় দিম, কাৰণ তোৰ কাৰণে কিবা এটা কৰিবলৈ পালে মোৰ এতিয়াও বহুত ভাল লাগে অঞ্জলি। তাই বিয়াৰ পিছত জিতৰ জীৱনলৈ অমংগল নামি আহিব বুলিহে মোৰ চিন্তা হৈছে। চোৰা চোৰা নহা ছোৱালী এজনী বিয়া পাতি আনিলে অমংগলটো হ'বই ন? দেউতাই এইটো কাম কিন্তু ভাল নকৰিলে মা। তেখেতে জানো আনৰ কথা শুনে, নিজে যিটো ভাল দেখে সেইটোৱে কৰে। দাদাই উচিত সিদ্ধান্তকে লৈছে বাইদেউ। একো উচিত সিদ্ধান্ত লোৱা নাই, নিজৰ সন্তানৰ অপকাৰ হ'ব বুলি জানিও লোৱা সিদ্ধান্ত কেতিয়াও উচিত সিদ্ধান্ত হ'ব নোৱাৰে। ইমান সহজে তাৰ কথাটো মানি ল'ব লাগেনে বাৰু?
এনেকে মানি লওয়াটো মই কিন্তু ভাল পোৱা নাই রে মা। দাদাই মানি নলৈনো বাৰু কি কৰিব পাৰে মল্লিকা? খুৰারে মোক কৈছে নহয় ঘৰখনত অশান্তি নহওক বুলিয়ে দাদাই জিতৰ কথা মানি লৈছে। আৰু ক'ত শান্তি হ'ব? কইনা আহি ঘৰ সোমোৱাৰ পিছত যদি আৰু অশান্তি বাঢ়িহে যায় তেতিয়া অশান্তিটো হ'ব এমা। কৰ কি ছোৱালী এজনী আহি ঘৰ সোমাবহি, অশান্তি নহয় আৰু কি হ'ব? ছোৱালীজনী যেনেকুৱাই নহওক তাইক শিকাই বুজাই আমি তাইক দেখুৱাই দিলেই হ'ল। এ কোনে কাক শিকাই থাকিব? ঘৰখনৰ মানুহৰ আৰু আন কাম নাই, এতিয়া বোৱাৰীক ট্ৰেইনিং দি থাকিলেহে হ'ব। দেউতাকে তাৰ বিয়াৰ কথাত মান্তি কিয় হ'ব লাগে? ঠিক আছে মানি লওক বাৰু, কিন্তু অলপ দিনৰ কাৰণেতো ক'ত থাকত থাক বুলি এৰি দিব লাগিছিল। তেতিয়া অন্তত তাই শিক্ষা এটা পালে হয় যে আমাৰ নিচিনা আধ্যবন্ত পৰিয়ালৰ বোৱাৰী হোৱাটো কিমান টান। মল্লিকা, তাইক আমি সেই শিক্ষা দিয়াতকৈ কেনেকৈ কি কৰিলে এইখন ঘৰৰ ভাল বোৱাৰী হ'ব পাৰি সেই শিক্ষা দিয়াহে ভাল হ'ব। এ তুমি মনে মনে থাকা খুৰী, তুমি একো নাজানা। এইখন ঘৰৰ বোৱাৰী ইমান সহজতে হ'বলৈ পায় তাই যদি চবৰ মূৰৰ ওপৰত নাচিবলৈ লয়। তাই আহি ইয়াত কি কৰে মই সেইটোক লৈ চিন্তা কৰি থকা নাই। তাইৰ বিয়াৰ পিছত জিতৰ জীৱনলৈ অমংগল নামি আহিব বুলিহে মোৰ চিন্তা হৈছে। চোৰা চোৰা নহা ছোৱালী এজনী বিয়া পাতি আনিলে অমংগলটো হ'বই ন? দেউতাই এইটো কাম কিন্তু ভাল নকৰিলে মা। তেখেতে জানো আনৰ কথা শুনে, নিজে যিটো ভাল দেখে সেইটোৱেই কৰে। দাদাই উচিত সিদ্ধান্তকে লৈছে বাইদেউ। একো উচিত সিদ্ধান্ত লোৱা নাই, নিজৰ সন্তানৰ অপকাৰ হ'ব বুলি জানিও লোৱা সিদ্ধান্ত কেতিয়াও উচিত সিদ্ধান্ত হ'ব নোৱাৰে। বাইদেউ আপুনিনো কি বাৰে বাৰে জিতৰ অপকাৰ হ'ব অমংগল হ'ব এইবোৰ কথাকে কৈ থাকে? অকওঁ, কাৰণ জিতৰ জন্ম কুণ্ডলীত লিখা আছে। জিতৰ বিবাহৰ আগত সি সন্তানৰ মুখ দেখাৰ আগতেই তাৰ সেখেতে এইবোৰ কথা গুৰুত্ব নিদিয়ে। বাবাজীয়ে মল্লিকাৰ বিয়াৰ আগত বাৰে বাৰে কৈছিল প্ৰতিকাৰ কৰিবলৈ, গুৰুত্বই নিদিলে। যাৰ প্ৰমাণ হাতে হাতে পালে বিবাহত থকা বাধাৰ কাৰণে মল্লিকা আজিও সেইখন ঘৰত থাকিব পৰা নাই। অ' তাৰমানে মোৰ যে সংসাৰখন ঠিকে চলি থকা নাই তাৰ কাৰণে দায়ী দেউতাৰ অমনোযোগিতা। দেউতাই মাৰ কথাত গুৰুত্ব নিদিয়া বাবে মোৰ আজি এই চিটুৱেশ্যন হ'ল। দেউতাই নিজৰ ছোৱালীৰ বিষয়ে অকণো ভাবি নাচালে নহয়। Oh.